গুটি আছো বাতৰি মাজলৈ আপোনালোকে চাই আছে গুড মৰ্ণিং 18 ঢেকিয়াজুলিৰ কেহেৰুখুন্দা নিশা আৰক্ষীৰ গুলীচালনা নিজামুদ্দিন নামৰ লোকজনৰ ঘৰৰ নিশা আৰক্ষীৰ তাল আছিল নিজামুদ্দিনৰ ঘৰৰ কাষত ৰাখি থোৱা আছিল এখন তেলৰ টেংকাৰ চোৰাং তেলৰ সৰবৰাহৰ সন্দেহত আৰক্ষীৰ তালাচী চলিছে নিজামুদ্দিনৰ ঘৰৰ পৰা ওলাই দুই যায় গুলীচালনা আৰক্ষীৰ টেংকাৰ বিকল হোৱাৰ বাবে সেই ঠাইত ৰাখি মেৰামতি কৰিছিল চালকে আৰক্ষীয়ে চালকজনক মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে ঘটনাস্থলীতে উদ্ধাৰ কৰা হৈছে দুটাকৈ খালী কাৰ্টিজ পুনৰবাৰ জনাইছো যে ঢেকিয়াজুলিৰ কেহেৰুখুন্দা নিশা আৰক্ষীৰ গুলীচালনা নিজামুদ্দিন নামৰ লোকজনৰ ঘৰত নিশা আৰক্ষীৰ তালাচী নিজামুদ্দিনৰ ঘৰৰ কাষতে ৰাখি থোৱা আছিল এখন তেলৰ টেংকাৰ চোৰাং তেলৰ সৰবৰাহৰ সন্দেহত আৰক্ষীয়ে চলাইছিল তালাচী অভিযান নিজামুদ্দিনৰ ঘৰৰ পৰা ওলাই দুই যায়কৈ গুলীচালনা কৰিছে আৰক্ষীয়ে টেংকাৰ বিকল হোৱাৰ বাবে সেই ঠাইত ৰাখি মেৰামতি কৰিছিল চালকে আৰক্ষীয়ে চালকজনকো মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে ঘটনাস্থলীৰ পৰা দুটাকৈ খালী কাৰ্টিজ উদ্ধাৰ কৰা হৈছে পুলিচ তিনটা চাৰিটা গৈ পেলাই ঘৰ চৰ একদম পুৰা বিচাৰি আছে বিচাৰি থকা অৱস্থাত ছোৱালীজনী মোক আহি পেলাই মাতিছে যে বাবা এই পুলিচ আহিছে তেতিয়া মই গৈছোঁ গৈ পেলাই গৈছোঁ যোৱাৰ পিছত মোক মানে মই কৈছোঁ কি হ'ল হা তেতিয়া মুচুৱাকৈ এটা পুলিচ আছিলে সেই পুলিচটো মোক ধৰি লৈছে ধৰি লৈ পেলাই নাম নাজানো মুচ আছে মানুহজনৰ নামটো নাজানো ধৰি লৈ পেলাই মোক কৈছে বলা চি আই ছাৰে মাতিছে তেতিয়া চি আই ছাৰ আহি নাপালোঁ চি আই ছাৰে যাব দিছে চি আই ছাৰ আহি পাইছোঁ চি আই ছাৰ মানে মানুহজন চিনি নাপাওঁ এনে ষ্টাৰ এটা আছে এইটো চাই পাইছোঁ এনে মানুহজন চিনি নাপাওঁ তেতিয়া মই আহিছোঁ ইফালে আৰু দুজনমান মানুহ আছিলে মোক ছোৱালীজনী ছোৱালী দুটাক মোক ধমকাই আছে হা কিবা কিবি কৈ আছে হা তেতিয়াতেই তাৰ মাক আহিলে মাক আহি পেলাই সুধি আছে যে মোৰ ল'ৰাটো আছে ল'ৰাটোকো টানি আজৰি লৈ আহি আছে হা ৰাস্তালৈ ঘৰৰ পৰা এতিয়া মই সুধিছোঁ কিহৰ কাৰণে কি কথা এইটো নাজানো তেতিয়া মই ঘৰৰ পৰা ওলাইছোঁ ওলাই পেলাই চাওঁ এটা তেল টেংকাৰ গাড়ী এটা খালী গাড়ী এটা বেয়া হৈ আছে ইমানখিনি জানো তাৰপিছত ফায়াৰ কৰিছিলে অঁ গুলি ফুটাইছে গুলি আমাৰ ঘৰতে ল'ৰাটোক গুলি কৰিব চাইছিলে তেতিয়া ল'ৰাটোক গুলি কৰা নাই তেতিয়া ঘৰৰ পৰা ওলাই আহিছে আহি পেলাই আমি ঘৰৰ পৰা চাই আছোঁ হেণ্ডিমেনটোক ধৰিছে ধৰি লৈ পেলাই তেতিয়া গুলি কৰিছে তেতিয়া তাৰ গাত গুলি কৰিছে নে ক'ত কৰিছে সেইটো না দেখা পোৱা নাই কিন্তু তাক ধৰি লৈছে বুকুত এনেকৈ বুকুত ধৰি লৈছে গাড়ী বেয়া হৈছে আমাৰ গাড়ী বনাই আছোঁ মই ড্ৰাইভাৰ ক'লে যে এইবিলাক লগাই দিম কিবা এটা ছিগনেল তুমি লগাব লগাই আছে তো আহি মোক মাৰি আছে মোক মাৰিলে কৰি আছে ইয়াত গাড়ী বেয়া আছে বনাই আছে এনে ক'লোঁ ড্ৰাইভাৰ সোমালে ড্ৰাইভাৰক মাৰিলে তাৰপিছত এইফালে সোমাই গ'ল ডাইৰেক্টৰত ইফালে দি আহি পিনে মোক ধৰিলে ইয়াত এনেকৈ ধৰি ধৰি লৈ গৈছে মোৰ পেটত তেনেকৈ বন্দুকটো লাগি গৈছে তুমি ছাইড কৰি দিছোঁ বন্দুক অঁ বন্দুক যেনেকৈ ছাইড কৰিলোঁ তেনেকৈ গুলি চলি গ'ল আৰু এয়া আছিল চালকৰ ভাষ্য যে গাড়ীখন তেলৰ টেংকাৰখন মেৰামতি তেওঁ কৰি আছিল আৰু সেই সময়ছোৱাতেই আৰক্ষীয়ে তালাচী চলায় বুলি তেওঁ জনাইছে আৰু চোৰাং তেলৰ সৰবৰাহৰ সন্দেহত আৰক্ষীয়ে এনেদৰে তালাচী অভিযান চলাৰ নিশাৰ ভাগত এই গুলীচালনা য'ত লৈ ইতিমধ্যে স্থানীয় ৰাইজ আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে বাহিৰলৈ ওলাই আহিছে সকলো লোক আৰু নিজামুদ্দিনৰ ঘৰৰ পৰা ওলোৱা দুই যায় গুলীচালনা কৰিছে আৰক্ষীয়ে টেংকাৰ বিকল হোৱাৰ বাবে সেই থানত স্থানত ৰাখি মেৰামতি কৰি আছে চালকে তেওঁ ইতিমধ্যে সেই ভাষ্য প্ৰকাশ কৰিছে কিন্তু আৰক্ষীয়ে চালকজনকো মাৰপিট কৰাৰ অভিযোগ উঠিছে খালীকৈ দুটা কাৰ্টিজ ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে আমি দেখুৱাইছোঁ ঘটনাস্থলীৰ নিশাৰ ভাগৰ দৃশ্য এনেদৰে ঢেকিয়াজুলি কেহেৰুখুন্দা নিশাৰ ভাগত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰক্ষীৰ গুলীচালনাৰ পিছতে স্থানীয় ৰাইজ আতংকিত হৈ পৰিছে আৰু খালীকৈ দুটা কাৰ্টিজ উদ্ধাৰ কৰা হৈছে নিজামুদ্দিন নামৰ লোকজনৰ ঘৰত নিশা আৰক্ষীয়ে চলালে তালাচী অভিযান নিজামুদ্দিনৰ ঘৰৰ কাষত ৰাখি থোৱা আছিল এখন তেলৰ টেংকাৰ আৰু চোৰাং তেলৰ সৰবৰাহৰ সন্দেহত আৰক্ষীয়ে চলালে তালাচী অভিযান আৰু এই সন্দৰ্ভত অধিক জনাব ফোন লাইনত উপস্থিত আছে আমাৰ সাংবাদিক হৰেণ ভূমিজ হৰেণ ভূমিজ নিশাৰ ভাগত কি হৈছিল আচলতে আমি আপোনাৰ পৰা সঠিক খবৰখিনি জানিব বিচাৰিছোঁ যিহেতু চোৰাং তেলৰ সৰবৰাহক সন্দেহত ইতিমধ্যে তালাচী অভিযান চলিছিল নিজামুদ্দিন নামৰ ব্যক্তিজনৰ ঘৰৰ পৰা ঘটনাটো কি আচলতে নিশ্চয়কৈ ৰশ্মিতা নিশা প্ৰায় 9:30 বজাত ঢেকিয়াজুলিৰ কেহেৰুখুন্দাত যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিজামুদ্দিন নামৰ এগৰাকী
লোকৰ ঘৰত আৰক্ষীৰ তিনিজনীয়া এটা দলে প্ৰৱেশ কৰিছিলে। আৰক্ষীৰ সন্দেহ আছিলে যিহেতু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এটা তেলৰ টেংকাৰ আচলতে বিকল হৈছিলে, সেই তেলৰ টেংকাৰ বিকল হৈছিলে। আৰক্ষীয়ে সন্দেহ কৰিছিল আচলতে চোৰাং তেলৰ সৰবৰাহ কৰাৰ সন্দেহতে আৰক্ষীয়ে সেই বাসগৃহটোত প্ৰৱেশ কৰি এক তালাচী চলাইছিলে। তালাচী চলোৱাৰ পিছতে এক অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয়। তাৰ পিছতে আৰক্ষীয়ে সেই বাসগৃহটোৰ পৰা ওলাই আহি বাহিৰত আচলতে দুই যায় গুলি ফুটাই আৰক্ষীয়ে সেই স্থানৰ পৰা পলায়ন আঁতৰি যায়। আৰু যি টেংকাৰ চালক আছে, টেংকাৰ চালকজনে প্ৰকাশ কৰিছে আচলতে আৰক্ষীয়ে তেওঁকো আচলতে মাৰধৰ কৰে, আচলতে তেওঁক গুলি চালনা কৰোঁতেই আচলতে গুলি ফুটে বুলি যি টেংকাৰ চালকজনে প্ৰকাশ কৰিছে। ইয়াৰ পিছতে ঘটনাস্থলীত নিশা ঢেকিয়াজুলিৰ আৰক্ষীৰ যি শীৰ্ষ বিষয়া আছে তেখেতসকল উপস্থিত হৈ ঘটনাস্থলীত এক তদন্ত আৰম্ভ কৰিছে। আমি জানিব পাৰিছোঁ আচলতে যি আৰক্ষীৰ দল আছিলে সেই আৰক্ষীৰ দলটোৰ সৈতে আছিলে ঢেকিয়াজুলিৰ যি আৰক্ষী চক্ৰ পৰিদৰ্শক, চক্ৰ পৰিদৰ্শকো আছিলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথতে। আৰু সেই বাসগৃহটোত তিনিজনীয়া আৰক্ষীৰ এটা দলে প্ৰৱেশ কৰিছিলে আৰু তাৰ পিছতে এই ঘটনা সংঘটিত হয়। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে আচলতে আৰক্ষীয়ে কি পৰিস্থিতিত আচলতে গুলি চলাবলৈ বাধ্য হৈছিলে সেয়া কথা কিন্তু বৰ্তমানলৈকে ৰহস্যৰ আৱৰ্তত ৰশ্মিতা। কিন্তু এই ঘটনাৰ পিছতেই এক নিশাৰ ভাগত এক উত্তেজনাৰ পৰিস্থিতি সৃষ্টি হয় ঘটনাস্থলীত আৰু যাক লৈ আচলতে স্থানীয় লোকেও যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে। আচলতে আৰক্ষীয়ে এনেদৰে অতৰ্কিতে গুলি চালনা কৰাৰ নিশ্চয়কৈ। আৰু যিহেতু চোৰাং তেলৰ সৰবৰাহ কৰা হৈছিল, সন্দেহ কৰা হৈছিল, গতিকে চালকজনক সোধা পোছা কৰিছে নিশ্চয়কৈ বা কিবা মাৰপিটৰ অভিযোগো আহিছে ইতিমধ্যে? নিশ্চয়কৈ ৰশ্মিতা, আচলতে চোৰাং তেলৰ তেনেধৰণে সৰবৰাহ কোনো আচলতে ভিত্তি নাই, কাৰণ টেংকাৰখন বিকল হৈছিলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু আৰক্ষীয়ে সন্দেহ কৰিছিল আচলতে চোৰাং তেলৰ সৰবৰাহ কৰা হৈছে নেকি সেই বাসগৃহটোত। সেই সন্দেহৰ ভিত্তিতেই তাৰ আচলতে নিজামুদ্দিনৰ ঘৰত প্ৰৱেশ কৰি আৰক্ষীয়ে তালাচী চলাইছিলে আৰু টেংকাৰ চালকজনে নিজে আচলতে টেংকাৰৰ লগত আছিলে আৰু তেওঁ মেৰামতি কৰি আছিলে টেংকাৰখনক। আৰু এটা অভিযোগ উত্থাপিত কৰিছে যে আৰক্ষীৰ লোকসকল আচলতে নিচাসক্ত অৱস্থাত আছিলে, নিচাসক্ত অৱস্থাত সেই বাসগৃহটোত সোমাই বলপূৰ্বকভাৱে তেওঁলোকে বাসগৃহত প্ৰৱেশ কৰি বিভিন্ন ধৰণে তালাচী কৰি আচলতে এক পৰিস্থিতি বিষম কৰি তোলে, বিভিন্ন ধৰণে ব্যৱহাৰ কৰে তেওঁলোকক, যাৰ ফলতে আচলতে এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হয়। ৰশ্মিতা নিশ্চয়কৈ হয়, ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে ঢেকিয়াজুলিৰ কিহেৰু খুন্দাত নিশা আৰক্ষীয়ে দুটাক দুজাইকৈ গুলিচালনা কৰিছে, যাক লৈ আতংকিত হৈ পৰিছে ৰাইজ। যিহেতু তেলৰ টেংকাৰ এখন বিকল হোৱাৰ বাবে চালকে টেংকাৰখন মেৰামতি কৰি আছিল আৰু সেই সময়ছোৱাতেই কাষতে থকা নিজামুদ্দিন নামৰ এগৰাকী ব্যক্তিৰ ঘৰত প্ৰৱেশ কৰি অতৰ্কিতে আৰক্ষীয়ে ওলাই আহি এনেদৰে গুলিবৰ্ষণ কৰিছে শূন্যলৈ, যাক লৈ স্থানীয় ৰাইজ যথেষ্ট আতংকিত হৈ পৰা পৰিলক্ষিত হয়। আৰু ক্ষোভজাৰে আৰক্ষীৰ বিৰুদ্ধে যিহেতু বহুকেইগৰাকী আৰক্ষী ইতিমধ্যেই নিচাসক্ত অৱস্থাত থকা বুলিও ৰাইজে অভিযোগ আনিছে।